চলিয়া এতিয়া আমি যাই আছো দোনা কাটবে কাতি বিহুৰ কাৰণে আমি এতিয়া দোনা কাটব যাই আছো তুলসীৰ তলে আনো মেঘ পহুচৰে ৰামচন্দ্ৰ গোসাঁয়ে হৰধেনু ভাঙে এতিয়া আমি ঘূৰি আছো কলৰ তলে তলে গধূলি আহিবা একেলগে ঘৰে ঘৰে গৈ বুট চুৰ কৰিম আৰু গধূলি হলে সেই বুটেদি ঘুগনি বনাই খাম এতিয়া আমি কলপুলি কাটিম এই মোকচা মোকচা পিন্ধিছো উপায় নাই ঘৰতে ঘুমে ঘুমে উঠিছো বেকাৰ চলি বেকাৰ কথা এতিয়া আমি কলৰ বাগানৰ তলে তলে ঘূৰি আছো দুই অগাইটং মাজত আছো আমি দুই অগাইটং চাৰো সহায় কল মাজত আছো আমি দুই অগাইটং এতিয়া আমি কল পুলি কাটিম আৰু কলত দোনা বনাম আৰু সেই দোনাত ৰাতি গাজি দিব লাগিব ন মানে গধূলি আহিবা এই একদম মজা কৰি পেলাই এনজয় কৰিম এতিয়া আমাৰ এটা অগাইটং গেছি আমাৰ কল পুলি কাটবা বাবা কল পুলিটো ভালকে কাটবে সেৱা চেৱা কৰিলেও নেকি সেৱা চেৱা কৰিলেও উবৰি হৈ পেলাই গাটো ধোৱাই নাই বাবা আৰে কাট এ মজা গেল পৰিল পৰিল এ মাছি ওপৰ মোক এদা এতিয়া তাত তলত কাটি দি বাস এ মাৰ এ মাছি সেউজীয়া সেউজীয়া কলপাত এই বোলে পল্লে পিছল খাই দেখছে না এই পিছল খাই হলে পল্লেই যা দেহাতাত চিয়া বাবাৰা বল না আৰু সি দোনা কাটতে আসিছে যাৰ নকঙে আৰু এতিয়া আমি দোনা কাটবা লাগে এতিয়া ছাতি থোৱাৰ কাৰণে আমাক আৰু কলপুলি লাগিল আৰু বোলে দেৱালী আমাক কলপুলি লাগে এইটো বেচিম আহি যাব পাৰে দেৱালী কাৰণে নেকি সেইটো কাট কাটো এই কাট এই কাটছি চেজাৰ এনেকে লওঁ ৰামচন্দ্ৰ আহিছে কলপুলি কাটিছে কলত দোনাত ৰাতি হলে বুট দিব সতিকে দে মাৰ এই চাফা পাছত কৰবি দেই ইচ ইচ একবাৰ চাই দিবি ফেলে যোৱা চাউলান চলিটো বাপা আৰে দে আৰ এতিয়া আমাৰ কলপুলি কাটা হ'ল এতিয়া আমি দোনা বনবা লাগবো আমি এতিয়া যাই আছো দোনা বনাব লাগিল আৰু তামোল কমলা তাৰে পিছতে অমিতা গোটাই কুঁহিয়াৰ আপেল গোটাই কাটি ৰেডি ৰাতি হ'লে আহিবি ফ্ৰেণ্ডত একেলগে দোনা চুৰ কৰিব যাম দে আৰ এতিয়া আমি অলপ দেৰিকে দোনা বনাম ৰেডি আছে এই কটাৰী খান দি দিলো এই চাও ৰেডি কাটবা দিছে बाबू तुम्हें दुना काटिब जाना है दुना बनाने का हमारा 20 साल का तजुर्बा है एबार नुखुद बिया कमर किमान बया हल बुली ए पासु ए गेसी उरा ए गेल এতিয়া আমি বনাই আছো দোনা দোনা এৰতে সদায় মনত ৰাখবা লাগে এইখিনি জায়গা দেখছা নহয় এইখিনি লাহেকে যদি আমি উলিয়াই দিবা পাৰছো এনেকে লোৱাৰ পিছত ই ওলাই যায় আৰামছে আমাক কিন্তু বেয়া নালাগে তাৰপিছত আমি ওলোৱাৰ কাৰণে এনেকে ঘূৰাই দিলি হ'ল এনেকে এৰি আহে এইখিনি জেগাত আমি এনেকে লৈ এনেকে হাতখন যদি অলপ এনেকে বুলাই দিওঁ এনেকে দিয়াৰ পিছত এই ওলাই আৰামছে আকৌ এনেকে অলপ ঘূৰাই দিবি আকৌ ওলাই আহিব আংকে ওলাই আৰু এই অংকা আমি দোনা ওলাব পাৰোঁ এয়া ওলাই আহিল আৰু ওলাই আহিল আমি দোনাখিনি বনাই লওঁ পুৰা লাগবো এতে আমি এটা ছাটি দিব পাৰিম এইখিনি সমান কৰি কাটি পিনে এনেকে গোল জোঙাকে কাটি পেলাই আমি এটা ধুনীয়া বস্তু বনাব পাৰিম আমি যদি এনেকে কাটি দিওঁ আমি এতে ধূপ দিব পাৰিম ধূপ এনেকে যদি আমি যদি লওঁ এনেকে লৈ পেলাই আমি এতিয়া এইটোত এনেকে ধূপ দিব পাৰিম ধূপৰ হাতি সুমাই দিব পাৰিম আমি এতিয়া বনাই লওঁ গোটাখিনি তাৰপিছত দেখাই আছোঁ তাৰপিছত দেখাই আছোঁ এৰাই ল'ব এতিয়া আমি এই দোনাত আকৃতি দিম কলৰ দোনা ৰেডি হৈছে
এতিয়া আমি ধাননি পথাৰ আহি পালোঁ। গধূলি আমি বন্তি জ্বলাম। শাওণৰ পথাৰৰ শুৱনি ৰোৱনী, আঘোণৰ পথাৰৰ শুৱনিয়ে দাৱনী। এয়া আমি ধাননি পথাৰ আহি পালোঁ। সূৰ্য অস্ত যাবৰ হ'ল। এয়া আমি আহি পালোঁ এতিয়া পথাৰত চাকি দিব। আমাৰ খুৰাও আহি পাইছে। এতিয়া আমি ধানৰ পথাৰত আমি এতিয়া বন্তি জ্বলাম। অৱশ্যে বেছি গধূলি হোৱা নাই যদিও আমাৰ পথাৰখন দূৰ হয়, সেইকাৰণে আমি অলপ সোনকালে আহিলোঁ। এতিয়া আমি বন্তি জ্বলাম। আমি যা যোগাৰ কৰি আছোঁ। বহুত ডাঙৰ ধাননি পথাৰ আমাৰ এইখন। খুৰাই এতিয়া বন্তি জ্বলাব। আমাৰ হৈ গ'ল এতিয়া বন্তি প্ৰজ্বলন। বন্তি জ্বলালোঁ পথাৰত। খুৰা আছে আৰু লগতে মোৰ ভাইটিও আছে ইয়াতে। এনেকৈ আমি আজি কাতি বিহুৰ পথাৰত আমি চাকি জ্বলালোঁ। এতিয়া ঘৰলৈ উভতি যাম। ঘৰতো আমাৰ বহুখিনি কাম কৰিবলগীয়া আছে, চাই থাকক। আমাৰ চোতালৰ শুৱনি ফুল গছ এজুপি। আমাৰ চাকি ৰেডি হৈছে আৰু কিছু সময়ৰ পিছতে আমি জ্বলাম। এয়া আমাৰ চাকি জ্বলোৱা হৈ গ'ল। এইপিনে আমাৰ শৰাই পাতা হৈ গৈছে। দাদাহঁতৰ ঘৰত আকাশ বন্তি জ্বলাব। আকাশ বন্তিৰ সকলোবোৰ বস্তু ৰেডি কৰি ৰাখিছে আৰু কিছু সময়ৰ পিছত আকাশ বন্তি জ্বলাব। আমি আকাশ বন্তি জ্বলোৱা চাম। বৰ্তমান যোজা চলি আছে, সকলো কাম সম্পূৰ্ণ হৈ উঠিছে। আমাৰ মাইনা বাবুহঁতে আমাৰ ঘৰে ঘৰে বুট লৈ আহি পালে। হাতে হাতে সকলো টোপোলা আছে। বাপ বহুত পাইছে সিহঁতে। ভাল লাগে আমাৰ এনেকুৱা ল'ৰালিতে কৰা ধেমালিবোৰ মনত পৰি যায়। বাৰু যা নহওক, আমাৰ পৰম্পৰা এনেকৈ জীয়াই ৰাখিব লাগিব। লাহে লাহে যাবি, লাহে লাহে যাবি। আমি আকাশ বন্তি জ্বলোৱা হৈছে। এতিয়া আমি আকাশ বন্তি লাহে লাহে ওপৰলৈ নিম। কৃষ্ণক চিন্তি আমি আকাশ বন্তি লাহে লাহে ওপৰৰ পিনে লৈ যাই আছো। 3বাৰ উঠিব লাগে নেকি? আমাৰ আকাশ বন্তি লাহে লাহে যাই আছে ওপৰৰ ফালে। গাড়ী ঘৰত ৰখো আৰু এইটো
এতিয়া আমি তলফালে গাঁঠি দিম কৃষ্ণ